So today we have Lachit Muchahari with us. First of all, congratulations Lachit for securing 583 in Neet 2023. ইমান এটা ভাল মাৰ্ক সিকিউৰ কৰিছা 583 এমছত সিট পোৱাটো অলমষ্ট চিয়ৰ আমি জনা তেজপুৰৰ কোনো কোচিং চেণ্টাৰৰ ষ্টুডেণ্টে এতিয়ালৈকে এমছত সিট পাবলৈ সক্ষম হোৱা নাই প্ৰথমবাৰৰ বাবে তুমি ফটন ক্লাছেছৰ লগতে তেজপুৰবাসীলৈও গৌৰৱ কঢ়িয়াই আনিছা তোমাৰ কেনেকুৱা অনুভৱ হৈছে ফাৰ্ষ্ট অফ অল ভাল লাগিছে মই ইমান দিনৰ কষ্টৰ ফল আজি পাবলৈ সক্ষম হৈছোঁ মই মোৰ মা দেউতাৰ ওচৰত মোৰ শিক্ষাগুৰুৰ ওচৰত মই বহুত কৃতজ্ঞ মই যেতিয়া এই কোচিং চেণ্টাৰত আহিছিলোঁ তেতিয়া মই ভবা নাছিলোঁ এইমছৰ নিচিনা ডাঙৰ ইনষ্টিটিউটত মই চিট পাবলৈ সক্ষম হ'ম তো বহুত ভাল লাগিছে তো লাচিত তুমি যোৱা বছৰ নিট দিছিলা নেকি কিমান মাৰ্কছ আহিছিলে 303 আহিছিলে 303 তো 303 পৰা 583 এইটো তুমি কেনেধৰণে ইমপ্ৰুভ কৰিলা ফাৰ্ষ্ট অফ অল মই যোৱা বছৰ কোনো কোচিং চেণ্টাৰত এনৰোল হোৱা নাছিলোঁ আৰু মই ভাবোঁ মই এই বছৰ যিমান দৰে কষ্ট কৰিছিলোঁ মই ভাবোঁ যোৱা বছৰ মই ইমান কষ্ট কৰা নাছিলোঁ আৰু এই বছৰ মই ফটন ক্লাছেছ তেজপুৰত এনৰোল হয় ইয়াৰ ফেকাল্টি মেম্বাৰ্ছৰ গাইডেঞ্চত মই যেনেদৰে কষ্ট কৰিলোঁ আৰু ইয়াৰ ৰেগুলাৰ ক্লাছ আৰু টেষ্ট দিলোঁ তাৰ মই ভাবোঁ সেইটোৱে বিগ ডিফাৰেঞ্চ ক্ৰিয়েট কৰিলে আৰু ছাৰহঁতে যেনেকৈ পাৰ্চনেল গাইডেঞ্চ দিছিলে মোক যেনেকৈ টেষ্ট দি আহিলে যেনেকৈ কেতিয়াবা কম নম্বৰ আহে কেতিয়াবা বেছি নম্বৰ আহে যেতিয়া কম নম্বৰ আহে তেতিয়া ছাৰহঁতে মোক ফোন কৰি সুধিছিলে মানে ক'ত মোৰ উইক পইণ্টটো আছে আৰু ক'ত মোৰ ষ্ট্ৰং আছে যাতে মোৰ উইক পইণ্টটো মই সেইদিনাই ঠিক কৰিবলৈ চেষ্টা কৰোঁ আৰু ক্লাছত যেনেকৈ ডাউট থাকিলে মই ছাৰক লগে সুধিছিলোঁ সেইদিনাই সেই ডাউটটো ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু ছাৰহঁতেও যেনেদৰে টাইম পায় সেনেদৰে মোক ডাউটখিনি ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিছিলে তুমি এইবাৰ বায়'লজিত কিমান সিকিউৰ কৰিলা মই বায়'লজিত পাইছোঁ 344 তো 344 ইমান এটা ভাল মাৰ্ক সিকিউৰ কৰিছা তো তুমি কেনেকৈ বায়'লজি প্ৰিপেৰেশ্যন কৰিছিলা বায়'লজি মই NCERT মেইন ধ্যান দিছিলোঁ তাৰপিছত তেনেকৈ ক্লাছ কৰিছিলোঁ হীৰক ছাৰৰ তাৰপিছত লগে গৈ মই যি ক্লাছত কৰাইছিলে সেইখিনি মই সেইদিনাই চাই দিছিলোঁ মানে বেকলগ ক্ৰিয়েট হ'ব দিয়া নাছিলোঁ আৰু লাচিত যিহেতু তুমি বিশ্বনাথ চাৰিআলি তুমি বেলেগ ডাঙৰ চিটিতো যাব পাৰিলা হয় তো তুমি তেজপুৰ আহিবলৈ কিয় চুজ কৰিলা মই যেতিয়া যোৱা বছৰ নিট প্ৰিপেৰেশ্যনৰ কাৰণে কোচিং চেণ্টাৰ বিচাৰি আছিলোঁ তো তেতিয়া মই ভাবিলোঁ মোৰ ঘৰৰ ওচৰত চবৰপৰাকৈ বেছি ওচৰ টাউন হৈছে তেজপুৰ তো মই তেজপুৰত কোচিং চেণ্টাৰ বিচাৰি থাকোঁতে মই ফটনৰ নাম শুনিলোঁ তাৰপিছত মই ফটনত ভিজিট কৰিলোঁ তাৰপিছত মই ইয়াত আহি পেলাই গম পালোঁ মোক নিট প্ৰিপেৰেশ্যনৰ কাৰণে যি ৰিচৰ্চেছ লাগে সেইখিনি মই ইয়াত পাইছোঁ তো মই ইয়াতে এডমিশ্যন ল'লোঁ চ' লাষ্টলি লাচিত তুমি আপকামিং নিট এছপাৰেঞ্চক তোমাৰ ফালৰ পৰা কি টিপছ এণ্ড ট্ৰিক্স দিব বিচাৰা তেওঁলোকে নিটৰ কাৰণে কেনেধৰণে প্ৰিপেৰেশ্যন কৰাটো উচিত টিপছ এণ্ড ট্ৰিক্স মানে একচুৱেলি ফাৰ্ষ্ট অফ অল কোনো এণ্ট্ৰেন্স এক্সাম ক্ৰেক কৰাৰ কোনো শ্বৰ্টকাট নাথাকে ৰেগুলাৰ প্ৰেক্টিছ ৰেগুলাৰ ক্লাছ এটেণ্ড আৰু টিচাৰ্ছৰ এডভাইচখিনি মানি গ'লে কোনো এটা এণ্ট্ৰেন্স এক্সাম ক্ৰেক কৰিব পাৰি তাৰপিছত ৰেগুলাৰ ইণ্টাৰেকশ্যন ক্লাছত ডাউট থাকিলে ছাৰক সোধা আৰু যিখিনি ক্লাছত কৰোৱা হয় সেইখিনি সেইদিনাই যাতে শেষ কৰিবলৈ তুমি ট্ৰাই কৰা